আসসালামু আলাইকুম, নমস্কাৰ বন্ধু বান্ধৱী সকল। যদি আপোনালোকৰ পৰিয়ালৰ বা আত্মীয় অথবা ওচৰ চুবুৰীয়া বা গাঁওবাসীৰ কাৰোবাৰ যদি ফৰেনাৰ্ছ ট্ৰাইব্যুনেলৰ পৰা নোটিচ আহিছে, তেতিয়াহ'লে সেই কেছবোৰ আপোনালোকে ভালকৈ গুৰুত্ব সহকাৰে লৈ ফৰেনাৰ্ছ ট্ৰাইব্যুনেলত সেইবোৰ মানে বিচাৰ প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিব লাগে। ইয়াৰ অন্যথা কৰিলে কেনেকুৱা ধৰণৰ হ'ব পাৰে এটা ঘটনা আপোনালোকৰ আগত উপস্থাপন কৰিবলৈ ওলাইছোঁ। অনাৰেবল গুৱাহাটী হাইকোৰ্টে যোৱা 23 ফেব্ৰুৱাৰী 2024 তাৰিখত এটা কেছৰ জাজমেণ্ট প্ৰনাউন্স কৰিছে। গোচৰটো আছিল এনেকুৱা ধৰণৰ, বাহাৰুল ইছলাম নামৰ এজন ব্যক্তিৰ ডিভৰ্টাৰৰ নটিচ গৈছিল বাক্সা ফৰেনাৰ্ছ ট্ৰাইব্যুনেলৰ পৰা, আৰু সেই ডিভৰ্টাৰ নটিচ যোৱাৰ পিছত মানুহজনে ফৰেনাৰ্ছ ট্ৰাইব্যুনেলত হাজিৰ হৈছিল আৰু 1ৰ পৰা 7টালৈকে ডেট লৈছিল ৰিটেন ষ্টেটমেণ্ট জমা দিবৰ কাৰণে। কাৰণ ফৰেনাৰ্ছ ট্ৰাইব্যুনেলত কেছ এটা মানে ট্ৰায়েল প্ৰচেচিউৰত অংশগ্ৰহণ কৰিলে তাতে আপুনি ৰিটেন ষ্টেটমেণ্ট দিব লাগে, ইভিডেন্স ইন চিফ দিব লাগে, অথবা ছেকশ্যন 9 ফৰেনাৰ্ছ এক্ট 1946 অনুযায়ী আপুনি যে আচলতে ইণ্ডিয়ান চিটিজেন হয় ইয়াৰ প্ৰমাণৰ দায়িত্ব আপোনাৰ হাতত। গতিকে সেই বাহাৰুল ইছলামে ফৰেনাৰ্ছ ট্ৰাইব্যুনেলত হাজিৰ হৈ 1ৰ পৰা 7টা ডেট লৈছিল আৰু মানে তাৰিখ লৈছিল, ইতিমধ্যে তেখেতে ৰিটেন ষ্টেটমেণ্ট জমা নিদিছিল। তাৰপিছত ফৰেনাৰ্ছ ট্ৰাইব্যুনেল বাক্সা মেম্বাৰে কেছটো এক্সপাৰ্টি অৰ্ডাৰ কৰিলে আৰু বাহাৰুল ইছলামক ফৰেনাৰ্ছ হিচাপে ডিক্লেয়াৰ কৰিলে। তাৰপিছত বাহাৰুল ইছলামে অনেবল গুৱাহাটী হাইকোৰ্টত ৰিট পেটিশ্যন দাখিল কৰিলে আৰু ৰিট পেটিশ্যনত তেখেতৰ ইংগেজড কাউন্সিলে কিছুমান গ্ৰাউণ্ডছ উল্লেখ কৰিছিল যে আচলতে পেটিশ্যনাৰজনৰ মেডিকেল গ্ৰাউণ্ডছত তেখেতে পৰৱৰ্তী সময়ত হাজিৰ হ'ব পৰা নাছিল আৰু ইংগেজড কাউন্সিল ইংগেজড লয়াৰৰ কিছুমান ডিফল্ট দেখাইছিল, এইবোৰ কাৰণ উল্লেখ কৰিছিল। আৰু বাহাৰুল ইছলামৰ চিটিজেনশ্বিপ ৰাইটছৰ ক্ষেত্ৰত যিমান ডকুমেণ্টছ আছে সকলোবিলাক ডকুমেণ্টছ অনাৰেবল গুৱাহাটী হাইকোৰ্টত ছাবমিট কৰিছিল ৰিট পিটিশ্যনৰ লগত। কিন্তু অনাৰেবল গুৱাহাটী হাইকোৰ্টৰ ছিংগেল জাজ বেঞ্চে বাহাৰুল ইছলামৰ ৰিট পিটিশ্যনটো মানে একচেপ্ট কৰা নাই। যিবিলাক ৰিজন দাখিল কৰিছিল ছাবমিট কৰিছিল হিজ ইংগেজড কাউন্সিল বিফোর দ্য অনারেবল গুৱাহাটী হাইকোর্ট, দ্য সিঙ্গেল জাজ অফ দ্য অনারেবল গুৱাহাটী হাইকোর্ট ইজ নট স্যাটিসফাইড অ্যান্ড সাবসিকুয়েন্টলি ডিসমিসড দ্য রিট পেটিশন। পরবর্তী সময় দেখা গেল যে বাহারুল ইসলামর রিট পেটিশনটা অনারেবল গুৱাহাটী হাইকোর্টত মানে ডিসমিস করলে যা 23-2-2024 সনের জাজমেন্টর জড়িয়ে রিট পেটিশন কেস নম্বর 2 বাহারুল ইসলাম ভার্সেস ইউনিয়ন অফ ইন্ডিয়া অ্যান্ড আদার্স। এতে চাও ভিডিওটোৰ উদ্দেশ্য হ'ল যে ফৰেনাৰ্ছ ট্ৰাইব্যুনেল গোচৰবোৰ আপোনালোকে খুব ছিৰিয়াছলি ল'ব লাগে, মানে অভিজ্ঞ আইনজীৱীৰ সৈতে আপোনালোকে কেছটো ট্ৰায়েল কৰিব লাগে আৰু অভিজ্ঞ অধিবক্তাজনে যি কয় সেইটো আপোনালোকে সুধিব মানিব লাগে। যিমান ডকুমেণ্টছ খোজে সেইবোৰ দিব লাগে, ৰেগুলাৰলি ফৰেনাৰ্ছ ট্ৰাইব্যুনেলত তাৰিখে তাৰিখে হাজিৰ হৈ থাকিব লাগে। এতিয়া বাহাৰুল ইছলামে কেনেকুৱা ধৰণৰ আইনী যুঁজ কৰিব, যিহেতু ছিংগেল জাজ বেঞ্চে তেখেতৰ জাজমেণ্টটো তেখেতৰ ৰিট পেটিশ্যনটো ডিছমিছ কৰিছে, এতিয়া বাহাৰুল ইছলামে এখন আপিল ফাইল কৰিব লাগিব বিফৰ দ্য ডিভিজন বেঞ্চ, তাৰপিছত ৰিভিউ পেটিশ্যন দাখিল কৰিব পাৰে, স্পেচিয়েল লিভ পেটিশ্যন তেখেতে ফাইল কৰিব লাগিব অনাৰেবল সুপ্ৰিম কোৰ্টত, অথবা ৰিট আপিল বিফৰ দ্য ডিভিজন বেঞ্চত তেখেতে ফাইল কৰিব লাগিব। এইখিনি ৰিমিডি বাহাৰুল ইছলামৰ হাতত আছে। গতিকে ফৰেনাৰ্ছ ট্ৰাইব্যুনেলৰ পৰা যদি কোনোবাৰ ব্যক্তিৰ নামত নটিচ আহে, ডি ভোটাৰ নটিচ আহে, আপোনালোকে ছিৰিয়াছলি আপোনালোকে ট্ৰায়েল প্ৰচিজিউৰত আপোনালোকে অংশগ্ৰহণ কৰিব লাগে। আদাৰৱাইজ বাহাৰুল ইছলামৰ নিচিনা ৰিট পিটিশ্যন হাইকোৰ্টত যদি একচেপ্ট নহয় গতিকে সুপ্ৰিম কোৰ্টত যাব লাগিব, খুবেই ব্যয়বহুল আৰু জটিল প্ৰক্ৰিয়া। গতিকে ইয়াৰ পৰা হাত সাৰিবলৈ মই দিয়া এডভাইচখিনি আপোনালোকে মানি চলিবলৈ বাধ্য থাকিব। ধন্যবাদ।